নমস্কাৰ। আজি দৈনিক পৰিক্ৰমা ফ'কাছ ইউটিউব চেনেলত এটা গুৰুত্বপূৰ্ণ বিষয় সম্পৰ্কত আলোচনা কৰিবলৈ আগবঢ়া হৈছে। আজিৰ বিষয়টো হৈছে কি ধৰণে আপুনি এটা ইউটিউব চেনেল আৰম্ভ কৰিব। আজিৰ আলোচনাত যিসকল লোকে ইউটিউব চেনেল এটা খুলিবলৈ আগ্ৰহী কিন্তু সঠিক তথ্য নজনাৰ বাবে এটা ইউটিউব চেনেল খুলিব পৰা নাই, সেইসকলক ইউটিউবৰ লগত জড়িত সকলো দিশ পৰ্যায়ক্ৰমে জনোৱাৰ যত্ন কৰা হৈছে। এই ভিডিঅ'টো কোনো স্ক্ৰিপ্ট নকৰাকৈ সম্পূৰ্ণকৈ চাব, নহ'লে আপুনি এটা ইউটিউব চেনেল খুলিবলৈ যাওঁতে যিখিনি তথ্যগত দিশ জনা আৱশ্যক, সেই দিশখিনি সম্পূৰ্ণভাৱে নজনাৰ বাবে আপুনি হয়তো এটা ইউটিউব চেনেল খুলিব পাৰে, কিন্তু সেই ইউটিউব চেনেলৰ কাৰিকৰী দিশখিনি শুদ্ধভাৱে পূৰণ নকৰাৰ কাৰণে আপোনাৰ ইউটিউব চেনেলটো হয়তো সঠিকভাৱে আগ নাবাঢ়িব, বা যেতিয়া ইউটিউবৰ নিৰ্দিষ্ট নিয়ম মতে আপোনাৰ চেনেলটো মনিটাইজেশ্যন কৰাৰ বাবে আবেদন কৰিব, এপ্লাই কৰিব, তেতিয়া কিছু সমস্যাৰ সন্মুখীন হ'ব। ইউটিউব চেনেল এটা খোলাৰ বৰ জটিল প্ৰক্ৰিয়া নহয়। ইয়াৰ প্ৰক্ৰিয়াটো বুজি পাবলৈ হ'লে আপুনি কিছু কথা প্ৰথমতেই জানি লোৱা আৱশ্যক। প্ৰথম কথা হৈছে কি, আপুনি কিয় এটা ইউটিউব চেনেল খুলিব বিচাৰিছে? এই প্ৰশ্নটো আপুনি প্ৰথমেই নিজক কৰক আৰু তাৰ এটা সঠিক উত্তৰ উলিয়াবলৈ যত্ন কৰক। জীৱনৰ যিকোনো ক্ষেত্ৰত আগবাঢ়িবলৈ হ'লে, সফল হ'বলৈ হ'লে তাৰ এটা নিৰ্দিষ্ট কাৰণ লাগিব, এটা লক্ষ্য লাগিব, আৰু আপোনাৰ সেই লক্ষ্যত উপনীত হোৱাৰ বাবে এক সঠিক পদ্ধতি আপুনি অনুসৰণ কৰিব লাগিব। লক্ষ্য উদ্দেশ্য অবিহনে আপুনি জীৱনত কেতিয়াও সফলতা আহৰণ কৰিব নোৱাৰে। আমি জীৱনত প্ৰত্যেকেই একোটা নিৰ্দিষ্ট কামত নিজকে ব্যস্ত কৰি ৰাখোঁ। ইউটিউব চেনেল এটা খোলাৰ পূৰ্বে আপুনি কি কাৰণে ইউটিউব চেনেলটো খুলিব বিচাৰিছে সেই সম্পৰ্কত আপুনি নিজকে প্ৰশ্ন কৰক, আৰু আপোনাৰ ইউটিউব চেনেলটো আপোনাৰ লক্ষ্য তথা উদ্দেশ্য পূৰণৰ উপযোগী হোৱাকৈ আপুনি কিমান সঠিকভাৱে চেনেলটো ছেট আপ কৰিছে সেই কথাখিনি পৰ্যবেক্ষণ কৰক। এটা ইউটিউব চেনেল খুলিবৰ বাবে আপোনাক কি কি আহিলাৰ আৱশ্যক হ'ব? এটা ইউটিউব চেনেল খুলিবৰ বাবে প্ৰথমতেই আপোনাক এটা জিমেইল একাউণ্টৰ আৱশ্যক হ'ব। আপোনাৰ হাতত যদিহে এটা স্মাৰ্টফোন, এণ্ড্ৰইড ফোন আছে, তেতিয়াহ'লে এই ফোনটো আপুনি কিনাৰ আগতেই আপোনাৰ এটা ইমেইল আইডি ক্ৰিয়েট কৰা হৈছিলে। সাধাৰণতে জিমেইলত ইমেইল আইডি ক্ৰিয়েট কৰা হয়। জিমেইলত আপুনি যদি পূৰ্বতে এটা ইমেইল আইডি ক্ৰিয়েট কৰা নাই, ইউটিউব চেনেল আৰম্ভ কৰাৰ পূৰ্বে আপুনি এটা জিমেইল একাউণ্ট নিজৰ নামত আপুনি খুলিব লাগিব। জিমেইল একাউণ্ট আপুনি কি ধৰণে খুলিব? যিসকলে জিমেইলৰ একাউণ্ট খুলিব নাজানে, ইমেইল একাউণ্ট এটা কি ধৰণে সৃষ্টি কৰিব লাগে, ক্ৰিয়েট কৰিব লাগে, সেই সম্পৰ্কে যিসকল লোক অৱগত নহয়, তেওঁলোকে প্ৰথমতে ইমেইল একাউণ্টনো কি ধৰণে ক্ৰিয়েট কৰা হয়, সৃষ্টি কৰা হয়, সেই সম্পৰ্কে প্ৰথম জানি ল'ব লাগিব। জিমেইল একাউণ্ট এটা খুলিবৰ বাবে আপুনি প্ৰথম জিমেইলৰ নিৰ্দিষ্ট হোম পেজত যাব লাগিব। আপুনি জিমেইলৰ হোম পেজত কি ধৰণে গৈ এটা নিজৰ নামত ইমেইল একাউণ্ট আপুনি ক্ৰিয়েট কৰিব, সেই সম্পৰ্কত
এতিয়া আমি আপোনাক দেখুৱাবলৈ আগবাঢ়িছোঁ। জিমেইল একাউণ্ট এটা খুলিবলৈ হ'লে আপুনি প্ৰথম গুগল চাৰ্চ বাৰত গৈ ক্ৰিয়েট এ জিমেইল একাউণ্ট এই শব্দটো টাইপ কৰক। টাইপ কৰাৰ পিছত আপুনি গ' অপশ্যনটো পাব। গ' অপশ্যনটোত আপুনি ক্লিক কৰক। ইয়াৰ পিছতে ক্ৰিয়েট এ জিমেইল একাউণ্ট, জিমেইল হেল্প গুগল ছাপৰ্ট বা ক্ৰিয়েট এ গুগল একাউণ্ট এইটোত আপুনি ক্লিক কৰক। গ' অপশ্যনত ক্লিক কৰাৰ পিছত আপুনি টাস্ক বাৰত ক্ৰিয়েট এ গুগল একাউণ্ট এটা দেখিব। তাৰ তলত আপোনাৰ চইচ এ গুগল একাউণ্ট টাইপ ষ্টেপ 1ত এই শব্দটো পাব। তাত আপুনি দুটা থাকিব, এটা ফৰ মাই চেল্ফ টু মেনেজ এ বিজনেছ। ব্যক্তিগত যিবোৰ ইমেইল আই ডি, সেই ইমেইল আই ডিবোৰৰ কাৰণে ফৰ মাই চেল্ফ ইমেইল আই ডি একাউণ্ট ব্যৱহাৰ কৰা হয়, আৰু ব্যৱসায়িক ক্ষেত্ৰৰ বাবে টু মেনেজ এ বিজনেছ ইমেইল একাউণ্ট ব্যৱহাৰ কৰা হয়। মেনেজ বিজনেছ একাউণ্টটো যুটীয়াভাৱেও খুলিব পৰা যায়, আৰু সেই ক্ষেত্ৰত দুইজনৰ নাম দিয়াৰ আৱশ্যক হয় যি একাউণ্টটো খোলে। ইয়াৰ পিছৰ পৰ্যায়ৰ হৈছে গ' টু দ্য গুগল একাউণ্ট চাইন ইন পেজ এই শব্দটো পাব। তাত গৈ আপুনি ক্ৰিয়েট এ একাউণ্ট এই শব্দটো আপুনি ক্লিক কৰক। এইটো ক্লিক কৰাৰ পিছতে আপোনাৰ টাস্ক বাৰত এখন মেনু আহিব। সেই মেনুত আপোনাৰ ইউজাৰ নেম আহিব। যিজনৰ নামত একাউণ্টটো খোলা হ'ব, ইমেইল একাউণ্টটো খোলা হ'ব, তেওঁৰ নামটো দিব লাগিব। প্ৰথমতে নিজৰ নাম, তাৰপিছত উপাধি, লাষ্ট নেম, ফাৰ্ষ্ট নেম। তাৰপিছত আপোনাৰ ইমেইল একাউণ্টটোৰ কাৰণে আপুনি এটা পাছৱৰ্ড দিব লাগিব। পাছৱৰ্ড দিওঁতে এটা কথা মন কৰিব, যাতে এই পাছৱৰ্ডটো এটা জটিল শব্দৰ জৰিয়তে হয়। সাধাৰণতে পাছৱৰ্ড 12ৰ পৰা 16টা আখৰৰ ভিতৰত দিয়া হয়। ইয়াৰ পিছতে আপোনাৰ ফোন নম্বৰ দিব লাগিব, আৰু ফোন নম্বৰত আপোনাৰ এটা OTP আহিব, যি OTPয়ে আপোনাৰ ফোন নম্বৰটো ভেৰিফাইড কৰিব। আৰু আপোনাৰ যদি পূৰ্বতে কোনো ইমেইল আই ডি আছিলে, তেতিয়াহ'লে ৰিকভাৰী ইমেইল আই ডি আপুনি এটা তাত সংযোজন কৰিব লাগিব। আৰু এইটো জিমেইলত থাকিব লাগিব বুলি কথা নাই, যিকোনো ইমেইল প্ৰভাইড কৰা যিকোনো এজেঞ্চিৰ আপুনি ইমেইল আই ডি ইয়াত ব্যৱহাৰ কৰিব পাৰে। কিন্তু জিমেইলৰ একাউণ্ট হ'লে বহু ক্ষেত্ৰত সুবিধা হয়। তাৰপিছতে আপুনি আপোনাৰ কাৰেণ্ট ইমেইল আই ডি যদি কিবা থাকে, সেই ইমেইল আই ডি কৰিব লাগিব। তাৰপিছতে ষ্টেপ 2ত প্ৰটেক্ট ইউৰ একাউণ্ট উইথ ৰিকভাৰী ইনফো। ইয়াত আপুনি যিটো নম্বৰ ভেৰিফাইড কৰিবৰ কাৰণে দিছে, তাৰ বাহিৰেও এটা বিকল্প আপুনি ফোন নম্বৰ আৰু বিকল্প ইমেইল আই ডি ব্যৱহাৰ কৰি তাত সংযোজন কৰিব পাৰে। ইয়াৰ পিছতে এখন ন'টিফিকেশ্যন আপোনালৈ আহিব। সেই ন'টিফিকেশ্যনত আপুনি কনফাৰ্ম কৰি দিয়াৰ লগে লগেই আপোনাৰ নামত এটা ইমেইল আই ডি, জিমেইলত এটা ইমেইল আই ডি ক্ৰিয়েট হোৱা কামটো সম্পূৰ্ণ হ'ল। পাছৱৰ্ডটো আপুনি ভাল ধৰণে মনত ৰাখিব, আৰু এই পাছৱৰ্ডটো অন্য কাৰো লগত
শ্বেয়াৰ নকৰিব। শ্বেয়াৰ কৰিলে আপোনাৰ ইমেইল আইডিটো যিকোনো মানুহে অ'পন কৰিব পাৰিব, যিটো আপোনাৰ কাৰণে সুৰক্ষিত নহ'ব। এতিয়া আপোনাৰ এটা ইউটিউব চেনেল খোলাৰ কাৰণে এটা জিমেইল একাউণ্ট আৱশ্যক হয়। সেই কথাটো আৰম্ভণিতে কোৱা হৈছিলে। আপোনাৰ এটা জিমেইল একাউণ্ট খোলাৰ কামটো সম্পূৰ্ণ হৈছে। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত এই জিমেইল একাউণ্টটোৰ জৰিয়তে আপুনি কি ধৰণে এটা ইউটিউব চেনেল ক্ৰিয়েট কৰিব সেই বিষয়ে আপোনাক অৱগত কৰাৰ যত্ন কৰা হৈছে। আপুনি জিমেইলত যিটো ইমেইল আইডি খুলিলে, একাউণ্ট খুলিলে, সেই একাউণ্টটো সক্ৰিয় হোৱাৰ পিছতেই আপুনি সেই ইমেইল একাউণ্টৰ জৰিয়তে আপুনি যিকোনো মেইল আপোনাৰ প্ৰয়োজন মতে যিকোনো ব্যক্তি, অনুষ্ঠান, প্ৰতিষ্ঠানলৈ প্ৰেৰণ কৰিব পাৰিব। ইমেইল আইডিৰ পৰা চিঠি বা বাৰ্তা প্ৰেৰণৰ কাৰণে প্ৰথমতে আপুনি জিমেইলত যাব লাগিব। জিমেইলত গৈ আপুনি লগ ইন অপশ্যনত গৈ আপোনাৰ ইমেইল আইডিটো টাইপ কৰিব লাগিব। তাৰপিছতে পাছৱৰ্ডটো আপুনি যিটো একাউণ্ট খোলোতে পাছৱৰ্ড ব্যৱহাৰ কৰিছিলে সেই পাছৱৰ্ডটো আপুনি তাত টাইপ কৰিব লাগিব। টাইপ কৰাৰ পিছতেই সেই ইমেইল একাউণ্টটোত খোল খাব আৰু তাৰ পৰা আপুনি কোনো বাৰ্তা, চিঠি আদি কাৰোলৈ প্ৰেৰণ কৰিব পাৰিব। আৰু কোনোবাই যদি আপোনাৰ ইমেইললৈ কিবা বাৰ্তা বা চিঠি প্ৰেৰণ কৰে তেতিয়াহ'লে সেইখিনি আপুনি চেক কৰিব পাৰিব। আপোনালৈ যিখিনি বাৰ্তা আহে সেই বাৰ্তাখিনি ইনবক্সত থাকে আৰু আপুনি তাত যিটো টাইপ অপশ্যন থাকে সেই টাইপ অপশ্যনত গৈ আপুনি টাইপ কৰি পেলাই যিকোনো বাৰ্তা আপুনি চেইন অপশ্যনৰ জৰিয়তে আপুনি প্ৰেৰণ কৰিব পাৰিব। আজি এটা জিমেইল একাউণ্ট কি ধৰণে খোলা হয়, কি প্ৰক্ৰিয়াৰে খোলা হয় সেই সম্পৰ্কে আপোনালোকক অৱগত কৰা হ'ল। এই জিমেইল একাউণ্টটোৰ জৰিয়তে কি ধৰণে এটা ইউটিউব চেনেল খোলা হয়, কি প্ৰক্ৰিয়া তাত পালন কৰা হয় সেই সম্পৰ্কত পৰৱৰ্তী ভিডিঅ'ত বিতংভাৱে আপোনালোকক অৱগত কৰা হ'ব। পৰৱৰ্তী ভিডিঅ' আপোনালোকে চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল বুটামটো টিপি দিব যাতে পৰৱৰ্তী ভিডিঅ' আপোনালোকৰ দৃষ্টিগোচৰ হয়। ধন্যবাদ।